আমার ডাঙর ভাগিন পূজা বৰা পূজা বৰার শুভ বিবাহ আমি গোয়ালপাড়া নিবাসী সঞ্জীব আমার বৰৰ নাম তেওঁলে শুভ বিবাহৰ কাৰণে আমি প্রস্তুতি লৈছো আৰু ইতিমধ্যে বিবাহ কাৰ্য চলি আছে সকলোতকৈ ডাঙৰ কথা পূজা ভৰাগুৰিতে জন্ম আৰু ভৰাগুৰিতে পূজাৰ সৰু বিবাহ যিখন আমি পুষ্পিতা হোৱা বুলি কওঁ অথবা তুলনী বিয়া বুলি কওঁ সেই তুলনী বিয়াও ইয়াতে সম্পাদন হৈছিলে গতিকে সেইকাৰণে আমাৰ বেছি মানে আজিৰ দিনটো দুখদায়ক হৈ পৰিছে গতিকে আমি কামনা কৰোঁ আগন্তুক দিনবোৰ যাতে আৰু সুন্দৰ সুখৰ হৈ পৰে সেইখিনি আমাৰ আশা ভগৱানৰ ওচৰত প্ৰাৰ্থনা পূজা বা মোৰ মানে বা হয় যদিও মোৰ একেবাৰে ভাল বান্ধৱীৰ নিচিনা আমি দুইজনীয়ে সকলো কথাই সৰুৰে পৰা শ্বেয়াৰ কৰোঁ তাত তাই যাবগৈ বহুত বেয়া লাগিছে আকৌ কেতিয়া লগ পাম কোনো ঠিক নাই যিহেতু মই ইয়াতে সৰুৰ পৰা ডাঙৰ দীঘল হোৱা মামাহঁতৰ লগত মোৰ জন্মও ইয়াতে গতিকে এতিয়া মই যেতিয়া বেলেগ এখন সংসাৰলৈ বেলেগ এখন ঘৰলৈ যাবলৈ ওলাইছোঁ মা দেউতা মামাহঁতক মা ভণ্টিহঁতক বাহঁতক চবকে এৰি মই সঁচাই মোৰ বহুত বেয়া লাগিছে সেয়ে আজি বহুত আৱেগিক হৈ পৰিছোঁ ভবা নাছিলোঁ যে এনেকৈ এদিন যাবগৈ লাগিব বুলি যাযাবরী প্রিয়া মোর বুকুতে রুয়ানা যাযাবরী প্রিয়া মোর প্রতিপল প্রতিক্ষণ হৈ ৰম তোমাৰ ছায়া সপোন তুৰম গীতক তুৰম তোমাতে বিলীন হম জোনাক তুৰম এন্ধাৰ তুৰম বিয়া ফালি দিম মৰম ইউ আৰ নট লোন ইউ আৰ নট লোন যা যা বৰি প্ৰিয়া মোৰ বুকুতে রুয়ানা প্রতিপল প্রতিক্ষণ হৈ ৰম তোমার ছায়া হব তোমার প্রতিটো পুৱা জীবন জোৰা লগৰী হম তোমার প্রতিটো নিশা চন্দ্ৰ তৰা সাৰথি হব তোমার প্রতিটো পুৱা জীবন জোৰা লগৰী হম তোমার জীবন তুৰম মৰণ তুৰম উজাৰি দিলো
তোমার তুমি এই জীবন